হেল্ল' গাইজ, ৱেলকাম টু আৰ নিউ ব্লগ। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি গৈ আছোঁ কিবা এনেকুৱা সেউজীয়া এটা পৰিৱেশৰ মাজত। ক'ত গৈ আছোঁ অতি সোনকালে আপোনালোকক কৈ আছোঁ, ব'লক যাওঁগৈ। মোৰ লগে লগে এয়া পাই গ'লোঁ আমি ডেষ্টিনেশ্যনটো, এয়া হৈছে নিকি আৰু পৰিস্মা। আজি আহিছিলোঁ কাকচাঙলৈ আৰু বহুত ভাগৰ লাগিলে, গম পালোঁ মেইন টাইমত গাড়ীখন বোলে মেইন পইণ্টলৈকে আহি নাপায়, সেইকাৰণে আহি আছোঁ খোজকাঢ়ি। সঁচাকৈ কাকচাং চোৱা যিটো ইচ্ছা মানে ইয়াতে শেষ হৈ গৈছে, উশাহতে গম পাইছে ন, বহুত কষ্ট হৈছে। খোজকাঢ়ি আহি আছোঁ গোটেইকেইটাই আৰু এনেকৈ ব'লক আগলৈ গৈ থাকোঁ আৰু, চাবলৈ আহিছোঁ যেতিয়া নিশ্চয় চাইহে যাম আজি। আৰু আজি আমি আহি আছোঁ কাকচাঙলৈ আৰু এইটো প্ৰথমটো ব্ৰিজ। এই সকলোবোৰ কাকচাং পাৰ কৰিবলৈ কাৰণে 7খনমান সৰু সৰু নিজৰা পাওঁ, যিহেতু এতিয়া এই নিজৰাসমূহ চব ইমান ডাঙৰ মানে হৈ গৈছে পানীৰ কাৰণে, যিহেতু ৰেইনি ছিজন হয় এতিয়া, যিহেতু বাৰিষাৰ সময় সেইটো কাৰণে, আৰু এবাৰ পানী বোলে যথেষ্ট বাঢ়িছে সঁচাকৈ হৈ, ইয়াৰ সুতবোৰ চব কিমান বেছি, আৰু সেইকাৰণে পানী দি নগৈ আমি গৈছোঁ দলঙেৰে। আৰু ইয়াতে এটা কথা কওঁ বুলি ভাবিছোঁ, এই কথাটো কোৱা মোৰ কিমান যুক্তি আছে মই সেইটো ক'ব নোৱাৰোঁ বাৰু, কিন্তু তথাপিতো দেখিছোঁ যিহেতু কৈছোঁ ইয়াত আহি বহুত কণ কণ ল'ৰা ছোৱালীয়ে মানে এনেকৈ ধৰক 16, 17 বা 18 ইয়াৰ্ছৰ এনেকুৱা ল'ৰাবোৰে, ছোৱালী নকওঁ, ল'ৰাবোৰে কি কৰিছে ইয়াত আহি, তেওঁলোকে বিভিন্ন ধৰণৰ মাদক দ্ৰব্য সেৱন কৰে আৰু সিহঁতৰ হাতত বিভিন্ন ধৰণৰ তেনেকুৱা বটলছবোৰ দেখা পোৱা গ'ল, আৰু সিহঁতি ছোৱালীবোৰ গ'লে বৰ বেয়া মানে এটা হেৰি ইংগিত দি জোকায়। ছ' সেইটো এটা বহুত বেয়া বুলি ভাবোঁ, মেছেজ বুলিও ভাবোঁ বেয়া এটা, কাৰণ এইটো হাতে হৈছে এটা মানে টুৰিষ্ট প্লেচ হয় আৰু এটা পিকনিক স্পট হয়। ছ' ইয়াত সেই টুৰিষ্টসকল আহিলেহে ইয়াৰ মানুহখিনিয়ে মানে যিখিনি তেওঁলোকৰ বজাৰ সমাৰবোৰৰ পৰা সিহঁতি অৰ্থনৈতিকভাৱে বহুত সুবিধা অৰ্জন কৰে বা সুবিধা পায় তেওঁলোকে। ছ' মই ভাবোঁ তেওঁলোকলৈ, সেই ভাইটিসকললৈ যে আহি এনেকুৱা যাতে, আৰু সেই ভাইটিসকললৈ এটাই ইয়াত অনুৰোধ যে তেওঁলোকে ইয়ালৈ ভালকৈ আহে, ভালকৈ গোটেই ঠাইখনৰ ভালকৈ উপভোগ কৰে আৰু উপভোগ কৰি ভালকৈ যাতে গুচি যায়, আৰু এইটোৱে আমাৰ সকলো সমাজৰ কাৰণেও ভাল বুলি ভাবোঁ বাৰু, সেইটো পিছৰ কথা। আৰু আহি পালোঁ চাওকচোন ইমানবোৰ বজাৰ, গম পায়নে, এওঁলোকে ইয়াত বহুত আগতে ইমান বজাৰ নাছিল, গম পায়নে, আৰু চাওক একেবাৰে গ্ৰীণি, গোটেইখন গ্ৰীণ আৰু গ্ৰীণৰ মাজত সোমাই গৈছে, এনেকুৱাই হাবি নহয় কি ক'ম, তথাপি ৰ'দটো অলপমান ওলাইছিল বাৰু আমি যিটো সময়ত গৈছোঁ, আমি তাত চাগে 3টা বজামানত পাই গৈছোঁ, আৰু চাওক ৰ'দটো পূৰা ওলাই আছে আৰু ভিতৰলৈ যেতিয়া সোমাই গৈছে। আৰু এটা কথা নটিচ কৰিব, ইয়াৰ যিখিনি মাটি, একদম মাটিখিনি ইমানে ৰঙা আৰু ইমানে লিকটি, আপোনালোকে শ্লিপ হ'বলৈ বহুত ভয় থাকে, যিমানে বেলেগ শ্বু পিন্ধিলেও আপোনালোকে শ্লিপ হোৱা চান্সেছটো খুব বেছি, সেইকাৰণে অতি সাৱধানেৰে আহিব। আৰু মই ভাবোঁ বাৰিষাৰ দিনত সঁচাকৈ ফেমিলি যিটো প্লানিং আছে সেইটো নকৰাই, মানে ফেমিলিক লৈ অহাটো নকৰাই ভাল বুলি ভাবোঁ, যিহেতু বহুত পিছল আৰু বহুত অসুবিধা সন্মুখীন হ'ব পাৰে যেনেকৈ আমি হৈছোঁ, আৰু কাণ ধৰিলোঁ আৰু গম পায়নে বাৰিষা দিনত কেতিয়াও কাকচাং নাহো বুলি, কাৰণ বহুত কষ্ট পালোঁ মানে যাওঁতে, গম পাইছেনে। কিন্তু ইয়াৰ পৰিৱেশবোৰ বেলেগ ধুনীয়া, গম পায়নে, ইমান মৰম লগা, ইমান ধুনীয়া, চাওকচোন গোটেইখন চাৰিওফালে সেউজীয়া, একো মাত মানে অকল নদীখনৰ মাত, একদম পানীৰ মাত আৰু চৰাই চিৰিকটিৰহে মাত আৰু, আৰু চাওকচোন নদীবোৰ এনেকুৱা। মই যে কৈছিলোঁ সেই 6টা 7টা নিজৰা বুলি, তাৰ ভিতৰত এইটো জানো কিমান নাম্বাৰ নিজৰা মোৰ মনত নাই, যিহেতু পানীৰ সোঁত বহুত বেছি আছিলে আৰু ক'ৰবাটোত এটা দলং ভাঙিও গৈছিলে, যিহেতু আমি খোজকাঢ়ি আহিলোঁ সেইটো কাৰণে। আৰু এয়া নিকি, আমাৰ নিকিয়ে কিন্তু বহুত এনজয় কৰি আহি আছে, আৰু মানুহবোৰৰ চাওক এইটো শ্বুট কৰিলোঁ মানে তেওঁ ফটো পোষ্ট, চাওকচোন পানীৰ সোঁত কিমান বেছি, ইমান ভয় লাগিছে দেখি মানুহজনে, কিন্তু পূৰা শুই দিছে, ফটো মানে লাগে আৰু যি প্ৰকাৰ, সঁচাকৈ আজিকালি ফটোটো মেইন বুলি ভাবোঁ ন, আমাৰো বাৰু যি কিনো নহওক। আৰু ফাইনেলি আহি পালোঁ ৱাটাৰফল, যিক চাবলৈ ইমান দূৰৰ পৰা যে খোজকাঢ়ি খোজকাঢ়ি আহিলোঁ, ইমান কষ্ট কৰিলোঁ, চাওকচোন তাৰ ফিলটো বহুত ধুনীয়া লাগিছে এতিয়া। আৰু মানুহবোৰে আজিকালি, আগতে তাৰলৈকে যাব দিয়ে গম পায়নে, কিন্তু এতিয়া যাব নিদিয়ে, এইটো হৈছে আমাৰ বিশাল আৰু এইটো হৈছে বোৱাৰী পৰিস্মা, আৰু তাই আগতেও তাইও আহিছে বাৰু, ময়ো আহিছোঁ আগতে, কিন্তু বহুত আগতে আহিছিলোঁ যেতিয়া এইবোৰ দলং চলং হোৱা নাছিল আৰু তেতিয়া বাটবোৰ বহুত বেছি বেয়া আছিল, কিন্তু এতিয়া ফাইনেলি বহুত ভাল হ'ল। সেই ওপৰেদি ক'ত যায় জানো সেইটো ক'ব নোৱাৰোঁ, সেইটো বাটটো আমি নগ'লোঁ বাৰু, আৰু কলগছবোৰ চাওকচোন গোটেই তাৰ যিটো ৱাটাৰফলৰ যিটো পানীৰ হেৰিবোৰ মানে গোটেই বতাহৰ পৰা গৈ একদম শুই দিছে গছ গছনিবোৰ, আৰু মানুহবোৰে যে কি এনজয় কৰিছে ইয়াত সঁচাকৈ, একদম মনবোৰ গোটেই ঠাণ্ডা শীতল হৈ গৈ পৰিছে গোটেইখন, চাওকচোন এই ৱাটাৰফলটো চাবলৈ বাৰু মানুহে কিমান কষ্ট কৰে ন, সেইকাৰণে আমিও তাত খুব ৰ'লোঁ, খুব ফটো মাৰিলোঁ, মন পুতি একদম ফটো মাৰিলোঁ,
পানিটো নেখেলো একচুয়ালি আমি না যাও তললৈ, কারণ এটো বহুত রিস্কিও হয় আর পানিটো হঠাৎতে বহুত বাড়ি চকসুন কিমান পানি বাড়িছে ন, এটো আমি উপরপা কইলো। আর চকসুন মই একদম হিরোইনের দরে শ্যুট এটা করিম বলে ভাবিলো, সো বোয়ারীক কলো পিছফালেরপরা ক্লিক করা বলে। বোয়ারীও বেচারা কিন্তু করে দিছিল, কিন্তু মহে মানে একশনটো দিব নোৱাৰিলো, একচুয়ালি একটর নহয় যে ইমান ভাল মানে ফিলটো আহি আছে ন এইটো সময়ত, মানে এইটো সময়ত মই সঁচা অনুভৱেৰে ক'ব নোৱাৰোঁ। খোজকাঢ়ি অহা যিমান ভাগৰ গোটেইখিনি ভাগৰ তাত গৈ একদম শেষ হৈ গ'ল, গম পাইনে? আপনাদের অনুভব করো কাকচাঙৰ, আমি তো অনুভব করলোয়ে, আর আহিব ইয়ালৈ বহুত ভাল লাগে, কিন্তু বি কেয়ারফুল। আৰু এয়া গম পাইছেনে কি হয়, বহুত ভাল ৰিজৰ্ট বনাই আছে কাকচাঙৰ ওচৰত। সঁচাকৈ বহুত বছৰৰ আগতে আহিছিলোঁ, একো ৰিজৰ্ট নাছিলে, তেতিয়াই ভাবিছিলোঁ যে ইয়াত সঁচাকৈ ৰিজৰ্ট হ'ব লাগে, কিন্তু ভাল লাগিল হয়। আৰু চাগে টুৰিষ্টবোৰ আহিও ইয়াত ৰ'ব চাগে বা ৰখিব, প্ৰকৃতিৰ যিবোৰ অনুভৱ কৰিব আহে ন, একচুৱেলি বহুত দূৰ চিটিৰ পৰা তেওঁলোকে এই পৰিৱেশত আহিব বিচাৰে বুলি। কিন্তু এতিয়ালৈকে এইবোৰ হোৱা নাই, ইনকমপ্লিট হৈ আছে, আণ্ডাৰ কনষ্ট্ৰাকশ্যন হৈ আছে বুলি কৈছে তেওঁলোকে। আৰু চাগে নেক্সট 25 মানে কমপ্লিট হৈ যাব চাগে ৰিজৰ্টটো অপেনিং কৰিব বুলি কৈছে, কিন্তু ভিতৰত সোমোৱাও এণ্ট্ৰি কৰিব দিয়া নাছিল তেওঁলোকে। সেইটো ভাবিলোঁ আপোনালোকক বাহিৰৰ পৰা অলপমান দেখুৱাই দিওঁ বুলি দেখুৱাই দিলোঁ। বাই বাই, আজিলৈ আহোঁ।